গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভালে আছে আৰু মোৰো ভালেই সো এগেইন ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আজি ৰিভিউ ভিডিঅ' এটা বনাব লৈছোঁ আৰু সেইদিনাখন মই যে লৈছিলোঁ ব্লগটো দিলোঁৱে Canon 200d টো সো তাৰে ৰিভিউ এটা কৰিম সো ভিডিঅ'টো চাই থাকক আপোনালোকে আৰু এইটোৱে হৈছে কেমেৰাৰ বক্সটো আৰু মই এটা খুলি দেখাম আপোনালোকক সো এইটো মই খুলিছিলোঁৱে সো কি আছে মই আপোনালোকক দেখাই দিছোঁ আৰু মই খুলি চালোৱে বাৰু বস্তুখিনি এইখিনি তো এইটো কেমেৰা ষ্ট্ৰিপডাল তাৰ পিছত এইটো মই শৰ্ট লেন্সৰ লগত লৈছিলোঁ এইটো 18-55 mm আৰু এতিয়া থৈ লওঁ আৰু মোৰ আছিলে এইটো আগৰ প্ৰায় 50 mm এটা Canonৰ আৰু এইটোৱে হৈছে কেমেৰাৰ বডিটো Canon 200d আৰু Canon 200d ৰ বডিটো বেছি ডাঙৰ নহয় বহুত সৰু একদম লাইট ওয়েট আৰু বহুত ভাল আছে মানে স্পেসিফিকেশনখিনি মজা আছে তো এইটো মই খুলি থৈছোঁ বাৰু সো মই গোটেই ডিটেইলছ দি আছোঁ সো আৰু এইটো মোৰ ফ্লাছ এইটো এইবিলাক আগৰ পৰাই আছিলে আৰু মই অকল এটা নিউকে কেমেৰাটোহে লৈছোঁ কেমেৰাটো এইটো হয় বডিটো আৰু এইটো হৈছে কেমেৰাটোৰ বেটাৰীটো বেছি ডাঙৰো নহয় সো আৰু এইখন হৈছে মেমৰি কাৰ্ডখন সো এতিয়া মই ইয়াত এইকেইটা লগাই দেখাই আছোঁ সো এতিয়া মই ইয়াত বেটাৰীটো আৰু কাৰ্ডখন লগাম আৰু ইয়াতে লগাই এইটো হয় কেমেৰাটো এতিয়া অন কৰি দিছোঁ এইটো আৰু মই ইয়াৰ পৰা ভিডিঅ' এটা শ্বুট কৰিলোৱে বাৰু এইখিনি এনেই মাৰি চাই আছিলোঁ এইটো মই ভিডিঅ' এটা শ্বুট কৰিছিলোঁ নিউকে আৰু এইটোৱে মোৰ এইটো কেমেৰাৰ ফাৰ্ষ্ট ভিডিঅ' সো আপোনালোকক গোটেই দেখাই আছোঁ আৰু এইটো মোৰ সেটআপটো আৰু মোৰ গৰিলা পটটো আছিলে আগৰ পৰাই আৰু এই দেখিছে নহয় ফোকাসটো একদম মজাকে লৈ য'ত নিউ মানে তাতে লৈ আৰু মই আগৰ পৰা এইটো মোবাইলৰ পৰাই ভিডিঅ' কৰিছিলোঁ আগৰ পৰাই আৰু এতিয়া ভাল হৈছে ডিসপ্লে চাই ভিডিঅ' কৰিব পাৰা আৰু যিমান পাৰো আৰু এতিয়া ভালকে ভিডিঅ' বনাব ট্ৰাই কৰিম আৰু এইখিনিয়ে হ'ল গোটেই বস্তুখিনি সো মই এতিয়াৰ পৰা এই কেমেৰাটোৰ পৰাই ভিডিঅ' কৰিম বুলি ভাবি আছোঁ আৰু মানে ব্লগখিনি বনাম আৰু সো দেখিছে নহয় এইটোৱে শৰ্ট লেন্সৰ লগত কৰি আছোঁ এতিয়া এইটো ইয়াৰ অটো ফোকাস দেখিছে নহয় ডুৱেল পিক্সেল অটো ফোকাস কিমান ধুনীয়াকৈ নিজে অটো ফোকাস লৈ একদম মজাকে লৈ আৰু খুবেই ভাল আছে ভিডিঅ'ৰ কাৰণেও আৰু ফটোগ্ৰাফিৰ কাৰণেও সো ইয়াৰ পৰা কেইখনমান মাৰিছোঁ আৰু ফটোখিনি বা ভিডিঅ'টো এনেই জাষ্ট অলপমান দেখাম বাৰু আৰু যিমানখিনি পাৰোঁ আৰু ভিডিঅ' ভাল কৰিব ট্ৰাই কৰিম এতিয়াৰ পৰা সো এতিয়া মই ইয়াৰ পৰাই ভিডিঅ' কৰি আছোঁ এইটো মোৰ সেটআপটো আৰু মোৰ গৰিলা পটটো আছিলে আগৰ পৰাই আৰু এই দেখিছে নহয় ফোকাসটো একদম মজাকে লৈ য'ত নিউ মানে তাতে লৈ আৰু মই আগৰ পৰা এইটো মোবাইলৰ পৰাই ভিডিঅ' কৰিছিলোঁ আগৰ পৰাই আৰু এতিয়া ভাল হৈছে ডিসপ্লে চাই ভিডিঅ' কৰিব পাৰা আৰু যিমান পাৰো আৰু এতিয়া ভালকে ভিডিঅ' বনাব ট্ৰাই কৰিম আৰু এইটো হৈছে কেমেৰাৰ বেকটো
আৰু এইখিনি বস্তুখিনি আৰু এতিয়া মই কেমেৰাৰ পৰাই ভ্লগিং কৰি আছোঁ তাৰ পৰাই আছে এইটো বেগটো আৰু সেইদিনাখন মই এইটো লৈছিলোঁ X1 ট্ৰিগাৰটো ত' মই এতিয়া আকৌ নিউকৈ বেলেগ ফ্লাছ এটা কিনিম বুলি ভাবি আছোঁ গডক্সৰ 685 বস্তুখিনি এইখিনিয়ে মই জাষ্ট এনেই শ্বৰ্ট ৰিভিউ এটা বনাম বুলি যিমানখিনি মই এতিয়ালৈকে ইউজ কৰিছোঁ ঠিকেই পাইছোঁ কেমেৰাটো আৰু মই ইয়াৰ পৰা বেলেগ বেলেগ ভিডিঅ' বনাই আপলোড দিম বাৰু চ' মই এতিয়া 50mm টোৰ পৰা ভিডিঅ' কৰিছোঁ আৰু 50mm দূৰ নহ'লে মানে ফ্ৰেমটো সৰু হৈ যায় মই এতিয়া ইয়াত ফ'কাছটো চাম পুৰা খুবেই ধুনীয়াকৈ লৈ ফ'কাছটো আৰু কেমেৰাটো ডুৱেল পিক্সেলতো ফ'কাছ হয় আৰু সেইকাৰণে ভাল মানে ভিডিঅ' কৰিবলৈও চ' আজি এনেই জাষ্ট শ্বৰ্ট ভিডিঅ' এটা বনালোঁ চ' যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু জলদিকৈ মোৰ চেনেলটো 5K কৰি দিয়ক 4600 হৈ গ'ল ছাবস্ক্ৰাইবাৰ আৰু আপোনালোকৰ আশীৰ্বাদত চেনেলটো আৰু আগুৱাই যাব বুলি আশা ৰাখিলোঁ চ' আজিলৈ ইমানে ভিডিঅ'টো বাই বাই